আজি এ আই চি চিয়ে অসমৰ প্ৰদেশ কংগ্ৰেছ কমিটীৰ সভাপতিৰূপে গৌৰৱ গগৈক নিযুক্তি প্ৰদান কৰিছে মই গৌৰৱ গগৈলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অভিনন্দন জনাইছোঁ আৰু আশা কৰিছোঁ যে গৌৰৱ গগৈৰ নিযুক্তিয়ে কংগ্ৰেছ দলৰ সাংগঠনিক কাম কাজ ত্বৰান্নিত কৰাৰ লগতে সমগ্ৰ অসমৰ বিৰোধী ৰাজনৈতিক যি শক্তি সেই শক্তিকো তৰান্ন্বিত কৰিব ইউনাইটেড আমাৰ যিটো ফ্ৰণ্ট আছে সেইটোকো ত্বৰান্বিত কৰিব আৰু আমি সকলোৱে মিলি নিশ্চয় দুহেজাৰ ছাব্বিছ চনত বিজেপি দলক পৰাভূত কৰিব পাৰিম মানে মই মানে গগৈ আৰু শইকীয়া মানে যদি উপাধি বুলি কৈছে নিশ্চয় তেওঁ ভুল কৈছে যদি গগৈ আৰু শইকীয়া উপাধিৰ নাম কৈছে আৰু যদি গগৈ আৰু শইকীয়ামানে যদি বিজেপি এটা সাম্প্ৰদায়িক শক্তি আৰু আন এটা ৰাষ্ট্ৰীয় দল কংগ্ৰেছ বুলি বুজাইছে তেতিয়াহ'লে নিশ্চয় মই ভাবোঁ যে এইবাৰ সাম্প্ৰদায়িক শক্তিটোৰ এইবাৰ পৰাজয় হ'ব হিন্দু মুছলমানৰ ৰাজনীতিটোৱে আজি অসমৰ মানুহক আৰু সোমোৱাইছিল আৰু সেইকাৰণে মানুহৰ অসমৰ মানুহে এইবাৰ পৰিৱৰ্তন বিচাৰিছে আমি য'লৈকে যাওঁ সকলো মানুহে কয় যে নাই বিজেপিক খেদিবই লাগিব বিজেপিক খেদিবর কারণে বিজেপিক হরাবর কারণে বিরোধীবিল যে তৎপরতা যা সাংগঠনিক কাম কাজ যার ইউনাইটেড ফ্রন্ট এই সাজু হয়ে নুঠার কারণে মানুষবলাক অসন্তুষ্ট হয়ে আছে সেটা গৌরব গগর কার্যকালত মানে আশা করি তিনটা বস্তু এটা হল যে কংগ্রেস শক্তিশালী হয়ে উঠক দ্বিতীয়তে আশা করি যে দু হাজার ছাব্বিশ চেয়ে তেওঁলোকে ৰণনীতি তৈয়াৰ কৰক তেওঁলোকৰ নিজৰ সাংগঠনিক শক্তি বঢ়াৰ লগতে আৰু তৃতীয়তে বিৰোধী শক্তিবিলাকক ঐক্যবদ্ধ কৰি দুহেজাৰ ছাব্বিছ চনত বিজেপিক সৰুৱাবৰ কাৰণে এটা বিৰোধী ঐক্য মঞ্চৰ কাৰণে গৌৰৱ গগৈ আন্তৰিকতাৰে কাম কৰক আৰু বিৰোধীক ঐক্যবদ্ধ কৰক এই তিনিটা কাম কৰিলে দুহেজাৰ ছাব্বিছত আমি বিজেপিক হুৰুৱাব পাৰিম সাম্প্ৰদায়িক হিন্দু সাম্প্ৰদায়িক দল বিজেপিক হুৰুৱাব পাৰিম মুছলমান সাম্প্ৰদায়িক দল এ আই ডি এফক হুৰুৱাব পাৰিম আৰু তেতিয়া অসমত গণতন্ত্ৰ আকৌ প্ৰতিষ্ঠা হ'ব আৰু যদি নহয় তেতিয়াহ'লে আকৌ বিজেপি আহিব গতিকে বি এইবাৰ গৌৰৱ গগৈৰ ওপৰত প্ৰদেশ কংগ্ৰেছৰ ওপৰত বহুখিনি কথা নিৰ্ভৰ কৰিব আশা কৰোঁ আজি গৌৰৱ গগৈ ডাঙৰীয়াক শুভেচ্ছা জ্ঞাপন কৰাৰ লগে লগে একেটা সময়তে তেখেতক দুহেজাৰ ছাব্বিছৰ কাৰণে অক্টোপত